নিজৰ শাসনৰ কালত বহু নিৰীহ মানুহ মৃত্যু কাকোৱালি ল'ব লগা হ'ল। ইয়াৰ পৰা ৰাইজে পৰিত্ৰাণ বিচাৰিছিল। 14 চনৰ শেষৰ ফালে ভাৰতীয় জনতা পাৰ্টীৰ চৰকাৰ আহিছিল মাত্ৰ। প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়াৰ চৰকাৰ দিল্লীত হৈছিল মাত্ৰ। এইখন বিহালীত নিৰ্বাচনী প্ৰচাৰৰ নামত মানুহৰ মনত বিভ্ৰান্তিৰ সৃষ্টি কৰিবৰ কাৰণে কংগ্ৰেছ দলে বহু অপপ্ৰচাৰ, বহু ভুৱা অপপ্ৰচাৰ কৰিছে। আমি এই কথাবিলাক আপোনালোকৰ মাজলৈ আহি মনত পেলাব বিচাৰিছোঁ। আমি কংগ্ৰেছৰ সেই 60 বছৰৰ কথা ক'বলৈ নাযাওঁ। আমি ক'ব বিচাৰিছোঁ 2001 চনৰ পৰা 2016 চনলৈ কংগ্ৰেছ দলৰে চৰকাৰ আছিল, একেজনেই মুখ্যমন্ত্ৰী আছিল, তৰুণ গগৈ ডাঙৰীয়া। সেই সময়ত অসমৰ ৰাস্তা পদূলি, অসমৰ চিকিৎসা ব্যৱস্থা, শিক্ষা ব্যৱস্থাৰ কথা নকৈ অসমৰ মানুহৰ বাৰু জীৱন সম্পত্তি নিৰাপত্তা আছিল নে? এইখন অসমত গুলীৰ শব্দত, বোমৰ শব্দত ৰাতি পুৱাইছিল। এইখন অসম আছিল অশান্ত, এইখন অসমত হৈছিল সাম্প্ৰদায়িক সংঘৰ্ষ, এইখন অসমত হৈছিল গোষ্ঠী সংঘৰ্ষ, এইখন অসমত আছিল উগ্ৰপন্থীৰ সমান্তৰাল চৰকাৰ, এইখন অসমত আছিল উগ্ৰপন্থী তপ তপনি। মানুহক নিৰাপত্তা দিবলৈ সেই সময়ত কংগ্ৰেছ চৰকাৰে কি কৰিলে? এইখন অসমত আমাৰ ছবিলাল উপাধ্যায়, স্বৰূপ উপাধ্যায়কে ধৰি বহুতে যি স্বাধীনতা সংগ্ৰাম কৰি দিৱস উদযাপন কৰিবৰ কাৰণে মানুহে উক্তভাৱে ওলাই আহিব পৰা নাছিল। স্বাধীনতা দিৱসৰ পতাকাৰ তলত ধেমাজিত কেনেকৈ শিশুৰ তেজেৰে ৰাঙলী হৈছিল বোম ফুটি। 2008 চনত উন্নয়নটো চকুত লগাকৈ উন্নয়ন হৈছে। মানুহে এই পাৰ্থক্যটো 1 চনৰ পৰা 16 চনলৈ ইয়াৰ ৰাস্তা পদূলি, ইয়াৰ চিকিৎসা ব্যৱস্থা, ইয়াৰ শিক্ষা ব্যৱস্থা কি আছিল, বেছি দূৰলৈ আমি কথা নকওঁ। ইয়াত কলেজ কেনেকৈ হৈছে, ইঞ্জিনিয়াৰিং কলেজ হৈছে, ইয়াৰ ৰাস্তা পদূলি কেনেধৰণে, চাৰিওফালে অলপ সৰু সুৰা সংযোগ ৰাস্তা কিছুমান বনাবলৈ আছে, কিন্তু প্ৰায়খিনি ৰাস্তাইতো হৈছে। গতিকে ইয়াত শিক্ষাৰ ক্ষেত্ৰত, যাতায়াতৰ ক্ষেত্ৰত, চিকিৎসাৰ ক্ষেত্ৰত মডেল হস্পিটেল হৈছে, চাব চেণ্টাৰ হৈছে, মডেল অংগনবাদী কেন্দ্ৰ হৈছে। গতিকে বিভিন্ন আঁচনি আৰু জনকল্যাণমুখী যিখিনি আঁচনি প্ৰায় মানুহে পাবলৈ সক্ষম হৈছে। জল জীৱন যি আঁচনি, বিশুদ্ধ খোৱা পানীৰ যিটো ব্যৱস্থা, আগতে সমষ্টিটোত 5 বছৰত 8টা পাইছিলোঁ, এতিয়া আমাৰ সমষ্টিবিলাকত এবছৰতে আমি 100ৰ ওপৰ আঁচনি পাবলৈ সক্ষম হৈছোঁ। গতিকে সেইকাৰণে কৈছোঁ যে পৰিৱৰ্তন যিটো আহিছে উন্নয়নৰ ক্ষেত্ৰত, কংগ্ৰেছ চৰকাৰৰ দিনত এটা ব্লকত
20টা গাঁও পঞ্চায়ত থকা এটা ব্লকত যিমান পইচা আহিছিল এটা গাঁও পঞ্চায়তত তাতকৈ এতিয়া বেছি পইচা আহিছে। গতিকে গ্ৰামাঞ্চলৰ উন্নয়ন কেনেকৈ হৈছে, গতিকে এই কথাবিলাকতো মানুহে চকুৰ আগত দেখিছে। আজি দুৰ্নীতি মুক্ত কৰিবৰ কাৰণে কিখিনি ব্যৱস্থা কৰিছে, যে ৰাকেশ পালৰ নিচিনা মানুহক কোনে, কংগ্ৰেছ দলৰ চৰকাৰে জানো সেই সময়ত নিযুক্তি দিয়া নাছিলে, তেওঁৰ চাকৰি বজাৰ খোলা নাছিলে, চৰকাৰী প্ৰশাসনিক বিষয়া, পুলিচ বিষয়া, এইবিলাক ACS APS বিষয়াও বজাৰৰ সামগ্ৰী কিনা দি চাকৰি কিনিবলৈ লৈ পাইছিলে, তেওঁলোকেতো দুৰ্নীতিতে লিপ্ত হৈছিল। গতিকে সেই ফেক্টৰীৰ ইনচাৰ্জজন ৰাকেশ পালকেতো জেলত ভৰাই দিছে, ACS APS অফিচাৰ জেলত ভৰাই দিছে। গতিকে দুৰ্নীতি মুক্ত কৰিবৰ কাৰণে অলপ সময় লাগিব, কিন্তু আমাৰ চৰকাৰে এটা কঠোৰ পদক্ষেপ গ্ৰহণ কৰিছে। এটা সন্ত্ৰাসমুক্ত অসম প্ৰতিশ্ৰুতি আছিল, আজি AK-47ৰ গুলিত, বোমৰ গুলিততো ৰাতি নোপোৱাই ইয়াত ইয়াত কেনেকুৱা এটা সন্ত্ৰাসমুক্ত শান্তিৰ এক পৰিৱেশ হৈছে। উগ্ৰপন্থীৰ লগত আমাৰ কোনো নেক্সাছ নাই, কিন্তু কংগ্ৰেছ দলৰ মানুহৰ লগত উগ্ৰপন্থীৰ নেক্সাছ থকাৰ কাৰণে আচলতে তেওঁলোকে সাহসেৰে পদক্ষেপ ল'ব পৰা নাছিলে। মই নিজে বিধায়ক, মইতো গুলিবিদ্ধ হৈছিলোঁ কংগ্ৰেছৰ শাসনৰ কালত। গতিকে সেইকাৰণে কৈছোঁ যে কংগ্ৰেছ দলে ভুৱা প্ৰতিশ্ৰুতি বাকী আৰু ফাঁকিত তেওঁলোকে চলিছিলে, আৰু ভাৰতীয় জনতা পাৰ্টীৰ চৰকাৰ যিখিনি প্ৰতিশ্ৰুতি ৰাইজক দিয়ে বাস্তৱত ৰূপায়িত কৰিবৰ কাৰণে আন্তৰিকতাৰে কাম কৰি আহিছে আৰু কৰি যাব। আৰু ইয়াত নিৰ্বাচনী প্ৰচাৰত যিগৰাকীয়ে নেতৃত্ব লৈ কথা কৈ আছে, তেওঁৰ কথা আজিৰ দিনটোত মানুহে বেদৰ বাণী বুলি নাভাবে, কাৰণ তেওঁ শাসনত থকা অৱস্থাত কি কৰিছিলে সেয়াতো দেখিছে নহয় মানুহে। সাংসদ হৈ থকা অৱস্থাত 3 কোটি মানুহৰ ওচৰত এবাৰো খাৰা নহ'ল নহয় তেওঁ। আজি ইয়াত মই শুনিছোঁ বন ধ্বংস হৈছে বুলি কৈছে, মই তেওঁক আহ্বান জনাইছোঁ এই বছৰটোত বিহালী বনাঞ্চলত 700 হেক্টৰ মাটিৰ প্লেণ্টেশ্যন কৰা হৈছে, 700 হেক্টৰ এই বছৰটোত। বাকী ইয়াৰতো মই কথা নকওঁৱেই, মানে 17 চনৰ পৰা ইয়াত বেদখল হোৱা নাই।